bandor. Bandor. Mata ko bandor do? Bandor. Oh. Boy, yeah, ekhon sa guru ekhon. Kena bolai se? Ako kaise? Never give. Never. Palita se boro ya kudi mo boro. Kare kare. Baba di. Thengal Museum kun phale jae? Yeah, the leg fake so like. Hi, my Ramas family. Ki khobor? Aakha koru hokol re bhal. Aru ma bohut beshi happy. Karam mu 2000 subscriber hoye geche akol apnal kor karone. Imman kom din hoyeche. Ki kom aru hoy lagiyo? Ha, amli kache. Aru covid er karone aji lokhe mu loratu tabo nibo porai nai. Aji taklu ma phuribol gachu. Aru mu lor pollo ase. Hello. Okoni jabo, okoni bayaku jabo. Aru ami goi asu Thengal kisle? Thengal Museum. Okay, goi asu sai thakibo. Friends ami ete tel bhuraisu. Tel bhura pasot direct korona jam. Aru ta pasot Thengal Manoru jabo paro. Ki ko okoni? Time to hole hoya. Leo. Sasma dekhai dia. Pini dia. Wow, yo notun sasma. Bhal laise na tumar? Bhal laise. তুমি কালে মেসেজ দিয়েছে নহয় মই এ মানে স্টেটাস এটা লগাই আছো এ সিনিয়র লাভ দে থ্যাঙ্কস ওকে আইছো সাইরিবো হৈ গৈছে ন আমি অকনি এটা ঘৰ পাই গলোহি এদিন টিকলি যাব আমাৰ লগত হয় না যাবি না যাবি না ক মুখৰে ক আক যাবা ও হৰ সৰি পূজা গল এটা মুৰত কি ৰং নাহানে নি হ আই আমাৰ বুঢ়ী আই সাইৰি Hi, Vili. Hi. Oh, what's up, Koki? Hi. Aha. Are you ready, Mamu? I said, Hi, but how did you catch your season? Oh, I'm going to buy a couple of books. Hey, it was so best in the Okay, where are you? I'm going to go to the side of the book. You're going to go to the hill? Now, okay, go. Hubola hile ni ki bula riyo hui gol. Oh, riyo ta hubola hile ni. Oh, tis hai. Oh. E bhala suma ko? Oh. E mobile sai sai ta e suku kya ho gol? Bhala se rakha rahe. Oh. School ko chane bise? Pahoi ni sake school khon kun khon asile? Ha ne? Tere kor ko chano? কোন স্কুলে যাবা কইয়া হ্যাঁ মুচি চুর আহলে থাকি আইলে এইটু থেঙ্গাল মিউজিয়াম কোন ফালে যায় এফালে যায় নি বাই বাই ও আ আ আ মাই গলে কি হবো মাই যাব বল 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 হ্যাঁ হ্যাঁ কাজ মাই গলে পলা বান্দৰটাক লগ পালো তাক সুধিলো থেঙ্গাল মিউজিয়াম কোন ফালে যায় ধেমালি আৰু পোৱালি এটা আছে ৰব ইয়াক সুধিম ৰব ৰব গৈ থাক গৈ থাক অ বাইদে থেঙ্গাল মিউজিয়াম কোন ফালে যায় থেঙ্গাল মিউজিয়াম জমিছে পুৰা Friends, আমি পাই গলোহি এতিয়া আমি ভিতৰলে হুমাই গৈছো ৰিও ভাল লাগিছে নে হা ভাল লাগিছে নে তোমাৰ এজনী আমাৰ বৰ টিক টিকি ইয়া চাও বাইদ টিকেট লব লাগিব নি এটা টিকেট লব লাগিব বোলে কেইটা টিকেট কিমান টিকেট হা এজনৰ 50 ন অকে ফ্ৰেন্স টিকেট ললো এজনৰ 50 টকাকে পাৰ পাৰ্চন 50 টকা আৰু ইয়াত গ্ৰাউণ্ড এখন আছে ফুলনি বাৰী বহুত ধুনীয়া আৰু চাওক ৱাও
ইমান ওচৰতে থকা পাছতো আজি লেখা অহা নাছিলো আজি আহিছো ইয়ে কানি আছে হস্পিটেল নহয় হস্পিটেল নহয় ৰিয়ে ভাবিছে এখন হস্পিটেল বুলি হস্পিটেল নহয় জান অলপ দিনৰ আগত ইয়াৰ এক্সিডেণ্ট এটা হৈছিলে বহুত ডাঙৰ মোৰ ওচৰত দুটা চিলাই পৰিছিলে বহুত কষ্ট পালে ল'ৰাটোৱে আৰু সি হস্পিটেল বুলি ভাবিছে চাওকচোন বহুত বেয়া লাগে এইবোৰ শুনিলে অ'কে মই আপোনালোকক নি আছোঁ চাওক ভিতৰখনো বহুত ধুনীয়া আৰু ইয়াত মিউজিয়ামটোত বহুত জনজাতিৰ মুখা আছে এয়া চাওক আৰু এইফালে আছে ৰ'ব এয়া হ'ল তাৰকা এইফালে আছে এইফালে আছে মহিষাসুৰ কেইবাৰে অসুৰ দেই আৰু এইফালে আছে আমাৰ শিৱ বাবা এওঁক দেখিলেই মনটো ভাল লাগিব এই যে ভিতৰখন এনেকুৱা চাওক ইয়াৰ ভিতৰতো ইনডোৰ প্লাণ্ট আছে আৰু যিটো বস্তু অতিমাত্ৰা দৰকাৰী আজিৰ যুগত কি কি আছে দেখাই আছোঁ জাগৰণ বোলা এটা শ্ব'ৰুম আছে ইয়াত ইয়াত সকলো ধৰণৰ কাপোৰ কানি পোৱা যায় ট্ৰেডিশ্যনেল আৰু সেইফালেও আছে এয়া হ'ল আমাৰ মৰমৰ জাপি ভাল লাগিছে বাঁহেৰে বনাই থৈছে এটা মহ আৰু দুজন মানুহ ক্ৰিয়েটিভিটি চাওক কিমান ধুনীয়া বহুত ইউনিক হয় আজি ফাৰ্ষ্ট টাইম দেখিছোঁ অ' হিৰিম্বা হিৰিম্বা মন্দিৰ গৈছে নে আমি ক'ত আছিলে ক'ত ক'ত পাইছিলোঁ হিৰিম্বা বুলি অঁ মানালীত আছিলে অঁ হিৰিম্বা ভীমৰ ঘৈণীয়েক বুজি পালি বৰ ধুনীয়া আছিল লগত মিলি থাকিলে চাওঁ ধুনীয়া আছিলে আৰু চাওক চিনি পাইছে নে বাৰু চেপাৰে বনাই থৈছে বাইদেউ ওপৰলে কি আছে মিউজিয়াম আছে ন অ'কে আমি মিউজিয়াম চাবলৈ গৈ আছোঁ আৰু আপোনালোকে চাই থাকিব ৱাও বহুত ধুনীয়া ভাল লাগিছে নে ছোৱালী অ' লিফ্ট এখনো আছে দেই অলপ ক'ত গ'লি অঁ হয় নেকি ফ্ৰেণ্ডছ ওপৰৰ মিউজিয়ামটোলৈ আমি গৈছিলোঁ কিন্তু তাত ফটো তুলিব নিদিলে কোনো ধৰণৰ ভিডিঅ' বনাব নিদিলে আৰু সেইকাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ এতিয়া বেক চাইডে আহিছোঁ মিউজিয়ামটোৰ আৰু ইয়াত বহুত ধুনীয়া এখন পাৰ্ক আছে আৰু ইয়াত খেলিবৰ কাৰণে এইবোৰ গাড়ী আছিলে কিন্তু এতিয়া বন্ধ হৈ আছে আৰু ফ্ৰেণ্ডছ ইয়াৰ ভিতৰতে সৰু ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে বহুত ধুনীয়া ভিডিঅ' গেম আছে ইয়াত বাইকৰ নিচিনা আছে আৰু এইফালে গাড়ী আছে আৰু আমাৰ ছোৱালীয়ে গাড়ী চলালে চলিছে জানো নাই চলা দেখোন আৰু আপোনালোকৰ ল'ৰা ছোৱালী যদি আছে ইয়ালৈ আনক বহুত ফূৰ্তি পাব আগৰ দিনবোৰ মনত পৰিব ইয়ালৈ কিবা যেনে প্লে গেম আৰু এইফালে ভিডিঅ' গেমো আছে এইটো ধৰক বন্ধুক দেখোন ভাল লাগিছে বহুত পইণ্টছ ভাগ নাই নিয়া আছে নি এটকা ভৰাই দিছোঁ বহুত নাই ইয়াত বোলে কইনছ ভৰাব লাগে এটকীয়া কইনছ নাই নহয় চাচোন ভৰিয়াই দিও আৰু ইয়াত এটকীয়া কইন এটা ভৰালেই খেলিব পাৰি দিঅ বঢ়িয়া অঁ তুমি ওলাবা চাবা দেই
Ducati. Do you want to insert it? No, no, no. Where are you? You have a leg by excellence. Where are you? Oh, demand 40 basis out. You have a side, right? এতিয়া পার্কলে হোমাই আইছো রিও ব্যাড হইছে উঠ উঠ মুখখন দি নপইবি আকো বাম কি বই মট হইছ না না দেহা আ সুসেয়া গরম হইছে উঠ Dom আছে দে হৈ বছৰতে এটা ভয় কৰিব ই সব দে গৈৰা মাৰি দে আ আ বৈ হাত তো ধা আ কি তো হাত পাপাক ধৰা আ আ Bandora sagar dhoi dia. Bandora bohi lole. O eja kahi se. Ebole dario bhal lagise re? Ha? Ami to gedan Ki? Ki? Hario? Ki hol? Rio jo setia uthi se ero bandora sa bandor. Ero bandora sa. Bandor to dekhi phuti dise ne Eto ki hoyo Bandor Bandor mata ko bandor tu E banai Aha Yo Yo bhal laise re Ha Na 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 Kyo nu jille Ya dekhi nijor Whole color din to monot pori gol. Agar de time hai, na ke loy jai na phura bolle. Hoi na boxin. Iko bolle ba? Tumi nijer na mi aha ko? Tumi. Bhoy dijer na ta. Okay. 1, 2, 3. Aba ne? Aha, aja aha. Yaad bandor bohut ase kintu dei. Bohut bandor. Dijer na? গুটে পলটন তো আছে দেই জানে পুরা ওই তো সব দেই জানে বাবু গুটে পলটন তো আছে মাকে পালি লৈ গৈছে সব পুরা জমিছে ওকে রে আমি যাও বল রিও না যা বলে কি হল আকো উঠিবানি কি কৈছে হি হে জানে বল এবাৰ উঠিবি এবাৰ উঠিম দেই হব না অ বলা আরে বহুত ফুটি পাইছে বহুত মানে কি কম আৰু এনেকে উলাই আহিব আপোনালোক কেতিয়াবা যদি টাইম পায় তেতিয়া আমি গৈ আছো বেলেগ এটা জাগালে চাই থাকিব ফ্রেন্ডস ইয়া বা উলাই আহিছো তাম কোটা থকা এখন দোকানে আমি চাহ খাইছো বহুত বেছি ধুনীয়া চাহ কাপ আৰু আপোনালোক আহিলে ইয়ালে সোমাব হয়নে বাইদেউ হয় বুলি কওক হয় হয় মামনে এফলাই কি খাইছ চানা আৰু চাহ আৰু ৰিয়ে চিপছ অকণি এনে আছে মাকো খানা মই হাসি থৈছো পেলে গৈ খাম পইচা গিৰাতে যাব লাগে নমুনা এয়া ওকে সাৰি হ'ব এতিয়া আমি থেঙাল মেনৰ পাই গলো হি এলে এখন সিনেমা কৰা নাছিল বুলা ওকে এতিয়া এন্ট্রি কৰিব লাগিব দেই আমি এন্ট্রি কৰিলো এই থেঙাল মেনৰ ভিতৰতে আছো আৰু ইয়াতো এখন পার্ক আছে ৰিও বহুত উৎপাদ কৰি আছে ইয়ালে ডিএছএলআৰ বা গ্ৰুপ এনিবল নিদিলে হে কাৰণে ব্লগটো মোবাইলতে বনাবলগীয়া হল কুইৰা চাওক বেয়া উৎপাদ কৰিছে আই আৰু এন্ট্রি ফিজ 200 টকাকে লৈছে
আমাৰ চাৰিজনৰ 800 টকা আহিলে আহিব পাৰে পৰিৱেশটো বহুত ভাল হয় বল কি কোৱা বাংলোটো এইটো হয় চাওক বহুত বিশাল এলেকা মাইণ্ড ৰিফ্ৰেছ হৈ যাব আৰু ইয়াত নামঘৰ এটা আছে কৃষ্ণবপু বহুত ধুনীয়া নামঘৰ আৰু এইটো বাংলোটো আৰু ইয়াত আপোনালোকে থাকিবও পাৰিব ইয়াত খানাও খাব পাৰিব অৰ্ডাৰ দিলে হয় আমি বেলেগ এটা জেগাত আজি খাবলৈ যাম সেইকাৰণে ইয়াত অৰ্ডাৰ দিয়া নাই আগ চাইডটো এইটো আৰু এইটো হ'ল ফ্ৰণ্ট চাইডটো ভিতৰটো দেখিলে একদম এনচিয়েণ্ট ঘৰবোৰ যেনেকুৱা তেনেকুৱাই হয় ধুনীয়া পৰিৱেশ ৰিয়ে কান্দি আছে তাক খেলিবই লাগে এনিটাইম আৰু দেখাইছোঁ ৰ'ব আৰু সোমাই আহি ফ্ৰণ্টতে এটা সৰু চুইমিং পুল আছে পানীখিনি কিন্তু লেতেৰা ডাইৰেক্ট কথা বাইকক খুব ভাল পায় আহিছে এজনী বাইক ধৰি আহিছে অহ কি গুড বয় নেকি তুমি এখন ক'ত ডুব পালা ওপৰত ডুব পালা আজি ঘৰলৈ যাবা নে ঘৰলৈ নোযোৱা অহ হেৰি ঘৰলৈ নাযায় বোলে যাওঁ ব'লা ব'লা নোযোৱা অঁ নাযাওঁ দেই হ'ব ফ্ৰেণ্ডছ অকণিহঁতৰ ঘৰ পাই গ'লোহি মামুনক থ'লোঁ আৰু এতিয়া ঘৰলৈ যাব ওলাইছোঁ ফ্ৰেণ্ডছ ঘৰ পালোহি ৰিঅ' হৈ গ'ল কিন্তু গৰু গাড়ী এখন দেখি আহিলোঁ এতিয়া পল্লৱ আৰু মই আকৌ উভতি গৈছোঁ গৰু গাড়ীখন চাবলৈ সেইটোতো নেদেখোঁ মিউজিয়াম হওক বা এদিন মই দেখাইছিলোঁ আপোনাক মেলহুৱাত আছিলে কিন্তু এতিয়া বাস্তৱত চাবলৈ গৈছোঁ আৰু চাব আমি পাই গ'লোহি এতিয়া গৰু গাড়ীখন চাম এইজন দাদাই হয় বোলে গৰু গাড়ীখন অঁ ন মই গৰু গাড়ীখনৰ মালিকে অঁ মালিকে আহকচোন আপোনাক দেখাই দিয়কহি মই ঘৰলৈ গৈছিলোঁ কিন্তু গৰু গাড়ীখন দেখি পেলাই উভতি আহিছোঁ এইবোৰ বস্তু আজিলৈকে দেখা নাই নহয় অঁ বঢ়িয়া এইখন চাওক গৰু গাড়ীখন কেনেকুৱা লাগিছে আৰু এজন ভিতৰত শুই আছে নজগাওঁ তেওঁ এইখন গৰু গাড়ীখন কেতিয়াৰ কিমান দিন হ'ল এইখন বহুত দিন হ'ল মই আপোনাৰ প্ৰায় 20-25 বছৰ দিন মই এইটো মাজে মাজে গাড়ী চলাই থাকোঁ দেখিছেনে ককায়ে ককা নহয় বৰ্তাই বৰ্তাই 20-25 বছৰ ধৰি এইখন গাড়ী চলাই আছে আৰু আপুনি ক'ত ক'ত গৈছে মই এতিয়া আজি তিয়কৰপৰা আহিছোঁ তিয়কৰপৰা আহিছে তিয়ক অঁ অঁ তাৰপৰা এইপিনে আপোনাৰ কৰঙা গৈছোঁ অঁ কৰঙা কৰঙা আৰু পকামুৰা গৈছোঁ অঁ নামগৰুমা গৈছোঁ একেদিনে নহয় এইপিনে আপোনাৰ ৰংদৈ গৈছোঁ বুজিছোঁ আৰু চাৰিগাঁও বাহানা গৈছোঁ বঢ়িয়া এইদৰে আৰু অলপ অলপ চলি থাকোঁ তেনেকৈ চলি আছে হয় দেখিলে আকৌ কৈছোঁ নেভাৰ গিভ আপ নেভাৰ আৰু কিবা নাম আছে নেকি গাড়ীখন আপোনাৰ গাড়ীখনৰ নাম নাই বাৰু নাম এটা দি দিবা আকৌ নাই ভাল লাগিব আকৌ পুৰণাৰ পৰা ধৰি আৰু এতিয়া চলাই খেতিয়ে থাকোঁ এতিয়া আজি মই কৈছোঁ তিয়কৰপৰা আহিছোঁ এইফালে জাপি লগাই থৈছে কলগছ এজোপা আছে এইফালে এইফালে ফুল লগাই থৈছে এইফালে লাগি আছে আমৰ পাত আৰু এইফালে নাৰ্জি গছৰ ফুল আৰু ৰ'ব দেখাইছে গৰুকেইটা এইকেইটা নি দেখিছেনে দেখিছে ইয়াৰ নাম আছে নি ইয়াৰ নাম ক'লা আৰু তাৰ নাম লুটুকন ইয়াৰ নাম ক'লা আৰু তাৰ নাম লুটুকন সেইটো লুটুকন চাওক অ লুটুকন কি খবৰ টিলিঙা মানি থৈছে একদম অ'কে ব্লগটো সামৰিছোঁ আৰু সদায় এনেকুৱা ইউনিক ব্লগ মই আনি থাকিম যিমান পাৰে ইমান মোক ছাপোৰ্ট কৰিব যিমান পাৰে ইমান শ্বেয়াৰ কৰিব গৰু গাড়ী বাস্তৱত দেখালোঁ আৰু ইয়াকে কৈ ব্লগটো সামৰিছোঁ লাভ ইউ অল প্লিজ ছাবস্ক্ৰাইব কৰিব